এতিয়া যিহেতুকে ফুলকবিৰ বতৰ সেয়েহে আজি মই এটা ইউনিক পদ্ধতিৰে ফুলকবিৰ পকুৰাৰ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়ালোঁ আশা ৰাখিছোঁ আপোনালোকে ভাল পাব মোৰ এই ৰেচিপিটো এয়া ঘৰৰে ফুলকবি এটা তাৰে ফুল এইকেইটা মই কাটি উলিয়াই লৈছোঁ এতিয়া ফুলকবিৰ ফুলকেইটা মই এনেকৈ মিহিকৈ কাটি ল'ম অলপ মিহিকৈ কাটিব ডাঙৰ ডাঙৰ ডোখৰাকৈ কাটি নল'ব এনেদৰে মই মিহি মিহিকৈ কাটি লৈছোঁ ইয়াৰে মই ঠানিডোখৰ নিদিওঁ মই ভাবিছোঁ থানিডোখৰ দিলে খাবলৈ বেয়া লাগিব সেয়েহে মই থানিডোখৰ দিয়া নাই গোটেইকেইটা ফুল তেনেকৈ মই মিহি মিহিকৈ কাটি উলিয়াই ললোঁ এতিয়া মই এইবোৰ মোহাৰি হাতেৰে ভাঙি দিছোঁ ফুলকেইটা গোটেই ধুনীয়াকৈ এনেকৈ মোহাৰি মোহাৰি ভাঙি লৈছোঁ এতিয়া ইয়াতে মই দুটা মজলীয়া পিঁয়াজ মিহিকৈ কাটি ইয়াতে এড কৰি দিলোঁ আৰু ধনিয়া অলপ মিহিকৈ কাটি এড কৰি দিলোঁ আৰু এতিয়া দুটা জলকীয়া কেঁচা জলকীয়া কাটি দিছো এইটো অপচনেল হয় ইচ্ছা কৰিলে দিব পাৰে নিদিব পাৰে জোখ অনুযায়ী অলপ নিমখ দিলো অলপ হালধি দিলোঁ অলপ চিল্লি পাউদাৰ দিলোঁ এইটো অপচনেল হয় এইখিনি জিৰা দিলোঁ আৰু এতিয়া ভালকৈ গোটেইখিনি মই মিক্স কৰি ল'ম যিহেতুকে ইয়াত নিমখ দিছোঁ এতিয়া পিঁয়াজ আৰু ফুলকবিৰ পৰা পানীটো ওলাব এয়া মই বেচন একাপ দিলোঁ আৰু বেচনখিনি ইয়াৰ লগত মই এনেকৈ সানিম ইয়াত আৰু এক্সট্ৰাকৈ পানী নিদিওঁ পানী দিলে বেয়া লাগিব যিহেতুকে নিমখ দিছিলোঁ ফুলকবি আৰু পিঁয়াজৰ পৰা ধুনীয়াকৈ পানী ওলাব ঠিক এনেকুৱা হৈছে অলপ গোটা হ'ব লাগিব বেছি মানে পনীয়া হ'লে ভাল নালাগিব যিহেতুকে পকুৰা হয় এইটো ইচ্ছা কৰিলে আপোনালোকে অলপ ইয়াতে এতিয়া মিঠাতেলো দি ল'ব পাৰিব এয়া এটা কেৰাহী বহুৱাই দিলোঁ আৰু কেৰাহীটো গৰম হোৱাত মই অলপ ভিজিটেবল অইল দিলোঁ ভিজিটেবল অইল যেতিয়া গৰম হ'ল তেতিয়া ল' ফ্লেমটো ল' ফ্লেম কৰি ল'ব ল' টু মিডিয়াম ফ্লেম কৰিব আৰু এয়া মই অলপ অলপ সৰুকৈ বহুৱাই দিলোঁ বেছি ডাঙৰ কৰি বহুৱাই নিদিব নহ'লে মাজৰবোৰ নহ'বগৈ আৰু মনত ৰাখিব একেবাৰে ল' ফ্লেমত বনাব তেতিয়াহে এইকেইটা মূৰমূৰা হ'ব নহ'লে বাহিৰখন হৈ যাব ভিতৰৰ ফালে কেঁচা হৈ থাকিব এনেদৰে বহুৱাই দিলোঁ গোটেইকেইটা যিমানখিনি কাভাৰ হয় কেৰাহীটোত সিমানখিনি মই বহুৱাই দিলোঁ আৰু এতিয়া মই ৱেইট কৰিম তাক ইপিঠি হ'বলৈ আপোনালোকে মোৰ চেনেলটো এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো বজাবলৈ নেপাহৰিব টিকিবলৈ নেপাহৰিব তেতিয়াহে মোৰ নতুন ৰেচিপি দিলে আপোনালোকৰ ওচৰলৈ ন'টিফিকেশ্যন যাব এতিয়া মই গোটেই কুকুৰাকেইটা ওলট পালট কৰি দিলোঁ ধুনীয়াকৈ হ'ব ধৰিছে এনেদৰে হ'ল এতিয়া মই এইকেইটা হৈছে এইকেইটা নমালোঁ ধুনীয়াকৈ নমাই লৈছোঁ আপোনালোকে নিশ্চয়কৈ বনাবচোন খাবলৈ যে কিমান টেষ্টি হয় আপোনালোকে বনালেহে গম পাব আৰু মোৰ ৰেচিপিটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নেপাহৰিব আপোনালোকে মোক চাপৰ্ট দিয়ক নতুন নতুন ৰেচিপি বনাবলৈ আৰু এইটো কিন্তু বনাই চাবই খাবলৈ যে কি মস্তি লাগে নহয় আপোনালোকে বনালেহে গম পাব ঠিক এনেদৰে মই এইকেইটা নমাই থ'লোঁ আৰু যিখিনি ৰৈ গৈছিল কুকুৰাৰ সেইকেইটাও মই ইয়াতে সৰু সৰুকৈ বহুৱাই দিলোঁ এনেদৰে এতিয়াও মই ফ্লেম ল'তেই আছে ফ্লেম এতিয়াও মই মানে একেবাৰে ল' ফ্লেমতে বনাব লাগিব ইয়াক হাই ফ্লেম নিদিবই নহ'লে নহ'বগৈ ভিতৰত আৰু পটকৈ হৈ যাব আৰু ভিতৰত নহ'ব আৰু মূৰমূৰাও নহ'ব ফুলৰিকিটা কুকুৰাকেইটা মিহি মানে টাইটকৈ মূৰমূৰা নহ'বগৈ সেইকাৰণে ল' ফ্লেমত বনাব আপোনালোকে নিশ্চয় বনাই চাব একেবাৰে সহজ আৰু একেবাৰে কম সময়ৰ ভিতৰত হৈ যায় এতিয়া নমাই থলো এনেদৰে মোৰ আৰু হৈ গল গোটেইখিনি কিমান বা চকুমান দিছিলো নেকি ফুল তাৰে ইমানকেইটা মোৰ পকুৰা হ'লগৈ চাওক চাওক দেখিবলৈ কি ধুনীয়া হৈছে আপোনালোকে নিশ্চয় নিশ্চয় বনাই চাব আৰু মোক কমেণ্ট কৰিবলৈ নেপাহৰিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰত দেখা হ'ম